গুড মৰ্ণিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু ঠাণ্ডা ঠাণ্ডা দিনত আজি আমাৰ ফালে বহুত বহুত বৰষুণ, আৰু এই ঠাণ্ডা দিনত চৌকাত মানে জুইত খানা বনোৱাৰ মজাটোৱে আলাদা, টেষ্টটো বেলেগ হয়, লগতে বনায়ো ভাল লাগে ঠাণ্ডা ঠাণ্ডা দিনত ইয়াতে বহি বহি। চ' মই ভাবিলোঁ আজি এটা ৰেচিপি বনাইছোঁ, একদম হেল্ডি ৰেচিপি। চ' ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আৰু বাচ্চাবোৰেও এনেকৈ খাই ভাল পায়। তো মই প্ৰথমে ইয়াত তেল দি দিলোঁ, আৰু দুটা দি দিলোঁ তেজপাত। আৰু ইয়াতে চাওক, মই চৌকাতে এয়া বইল কৰি থৈছোঁ মগু, এয়া হ'ল গোটা মগু, এইটো মই বইল কৰি থৈছোঁ। লগতে ইয়াত কেইটামান ইনগ্ৰিডিয়েণ্টছ কাটি থৈছোঁ, ইয়াত মটৰ, পিঁয়াজ, নহৰু, জলকীয়া, লগতে অকণমান টমেটো দিম। চ' মোৰ তেজপাত হৈ গ'ল, আৰু ইয়াত মই দিছোঁ এতিয়া শুকান জলকীয়া দুটামান। চ' এইখিনি ইয়াত এনেকৈ অকণমান ভাজি লৈ ইয়াতে দিম মই পিঁয়াজ। চ' ফ্ৰেণ্ডছ, মই কৈছোঁ আপোনালোকক, বিনা এডিটত মই দি আছোঁ, বহুত বহুত কষ্টকৰ বিনা এডিটত দিয়া। মই মানে কণ্টেণ্টে বিচাৰি নাপাওঁ, কাৰণ যিয়ে বনাওঁ সকলোতে মোৰ এডিট কৰিব লাগে, আৰু বিনা এডিটত মানে কৰিবলৈ মোৰ বহুত কষ্ট হৈছে। চ' মই ইয়াত পিঁয়াজ আৰু নহৰু দি দিলোঁ, দি পিনে মই এতিয়া এনেকৈ ভাজি আছোঁ ধুনীয়াকৈ। আৰু মই কেনেকৈ বনাইছোঁ সেয়াই শ্বেয়াৰ কৰিছোঁ, আৰু আগতো মোৰ এইটো দিয়া আছে ৰেচিপি আপোনালোকৰ ওচৰত। চ' মই এনেকৈ এতিয়া বনাইছোঁ, আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। তো মুড়িখিনি চব এনেকৈ অকণমানকৈ ভজা হৈ গৈছে। তো মই ইয়াত দিম এতিয়া হালধি, চিয়া মই দি দিলোঁ হালধি, কাৰণ মই যেতিয়া বইল কৰিলোঁ তেতিয়া মই অকণমান নিমখ দিছিলোঁ, নিমখ আৰু নিদিলেও হ'ব। তো মই কিন্তু হালধি দিয়া নাছিলোঁ, তো মই ইয়াত অকণমান হালধি দি দিলোঁ, আৰু লগতে ইয়াত যিখিনি মটৰ আৰু জলকীয়া কটা আছিলে এইখিনি মই ইয়াত দি দিছোঁ। এতিয়া দি পিনে এইখিনি মই অকণমান ভাজি ল'ম, আৰু যিহেতু আপোনালোকে জানে মটৰ সিজিবলৈ বেছি টাইম নালাগে, অকণমান দেৰি। আৰু এতিয়াৰ মটৰ খাই ইমান ভাল লাগে ফ্ৰেণ্ডছ, হয় নাই কওকচোন? ঠাণ্ডা দিনতে মটৰ পায়, আৰু আমাৰতো বজাৰৰ পৰা যে ইমান মানে মটৰ লৈ আনিছে এইবাৰ। তো ভাবিছোঁ এনেকৈ দুটা এটা মটৰ ক'ৰবাত ক'ৰবাত এনেকৈ দি খালে ভাল লাগে। চ' মই ভাবিলোঁ আৰু এইটো ৰেচিপিটো মই অকণমান মটৰ দিওঁ, ভাল লাগিব সেইকাৰণে। চ' এইখিনি মোৰ এতিয়া ভজা কমপ্লিট হৈ গৈছে। চ' মই টমেটো এটা এনেকৈ সৰু সৰু কিউব কিউবকৈ কাটি থৈছিলোঁ, কিন্তু এতিয়া দি ল'লোঁ। আৰু আজি মোবাইলটো কিবা হৈ গৈছে জানেনে ফ্ৰেণ্ডছ? আপোনালোকৰ নাজানো বাৰু, টাৱাৰ নাইকিয়া হৈ গৈছে আমাৰ ইয়াত। চ' এতিয়া মই গোটেইখিনি মিলাই ধুনীয়াকৈ সেইখিনি যিহেতু হালধি দিয়া আছে, তো মই এইখিনি ভাজি লওঁ। তো পাছত চাম, যদি হালধি প্ৰয়োজন হয় অকণমান পাছত মই অকণমান হালধি এড কৰি ল'ম। আৰু মই অকণমান এইটো ভাজি লওঁ, তাৰপিছত দেখা হৈছে একেবাৰে। চ' হেল্ল' এভৰিওৱান, বাকী 3-4 মিনিট পাছতহে মই লগ পাইছোঁ। আৰু এইখিনি চাইছেনে মোৰ ভজা পূৰা কমপ্লিট হৈ গৈছে, এইখিনি পূৰা ভাত খাই গ'ল। চ' মই এতিয়া ইয়াত এড কৰি দিম যিখিনি বইল কৰি মই দালি থৈছিলোঁ, দালি মানে মগু, গোটা মগু। চ' মই এইখিনি ইয়াত দি দিম। এয়া এইটো যে বহুত হেল্ডি এটা ৰেচিপি, আপোনালোকে এনেকৈ খাই চাব, আৰু বাচ্চাবোৰ এনেকৈ কালাৰিং কালাৰিং হৈ গ'লে অকণমান সিহঁতেও খাই ভাল পাব। চ' মই এইখিনি অকণমান এনেকৈ হ'বলৈ দিম, আৰু যদি দৰকাৰ পৰে আপোনালোকে পানী এড কৰিব পাৰে। মই ইয়াত অকণমানকৈ পানী এড কৰিম চাগে, কাৰণ বস্তুটো অকণমান উতল খালে মানে এনেকৈয়ে মই নমাই দিম। চ' এনেকৈ হ'বলৈতো অকণমান উতল খালে পানীটো আৰু অকণমান কম হৈ যাব। চ' মই ইয়াত অকণমানকৈ পানী এড কৰিম। চ' মই ইয়াত পানী, এয়া বেছি নহয়, অকণমান পানী এড কৰি দিলোঁ, আৰু ইয়াত ধুনীয়াকৈ লৰাই দিম। আৰু মোৰ ইয়াত হালধিৰ প্ৰয়োজন আৰু নহয়েই, আপোনালোকে চাইছে কালাৰটো পূৰা ধুনীয়া হৈছে, কিন্তু অকণমান জিৰা গুড়ি মই আগতে দিব লাগিছিল বাৰু, কিন্তু মই পাহৰি গ'লোঁ। চ' এতিয়া দি দিছোঁ, উতল খালে গোন্ধটো গুচি যাব আৰু খাবলৈ অকণমান টেষ্টি হ'ব। লাষ্টত অকণমান ধনিয়া পাত দি দিলে এয়া ৰেডি হৈ গ'ল আজিৰ আমাৰ ৰেচিপি। চ' দেখা হৈছে অকণমান পাছত। চ' ফ্ৰেণ্ডছ, এয়া মোৰ ৰেচিপি পূৰা ৰেডি হৈ গৈছে, চাইছেনে আপোনালোকে? পূৰা ধুনীয়াকৈ উতল খাই এইখিনি পূৰা মানে কনচিষ্টেণ্টিটো পূৰা একদম ঠিক হৈছে, থিকনেছটো।
আৰু এতিয়া মই ইয়াত কাটি থৈছোঁ ইয়াত ধনিয়া পাত, ইয়াত এইটো দি দিলেই মুড়িটো ৰেডি হৈ যাব নমোৱাৰ বাবে। চ' আপোনালোকে এনেকৈ লাষ্টত কোনোবাই যদি গৰম মছলা মন যায় গৰম মছলা বা এনেকৈ দিব পাৰিব, বা ধনিয়া পাত থাকিলে ধনিয়া পাত দি পিনে অকণমান লৰাই ল'লে আমাৰ এই ৰেচিপি পূৰা খাবলৈ ৰেডি। চ' গৰম গৰম ভাত বা আপুনি পৰঠাৰ লগত এনেকৈ ৰেচিপিটো খাই চাব, বহুত বেছি টেষ্টি হয়। চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ। যিসকল নতুন খাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মৰম দি থাকিব, আৰু মইতো যিমান পাৰিছোঁ চাই আছোঁ আৰু দেখি আছোঁ। চ' আপোনালোকে এনেকৈ মৰম দি থাকিব। ত' আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো মই ক'লোৱে ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো কিন্তু প্ৰেছ কৰিবলৈ একদমেই নাপাহৰিব। চ' ঠিক আছে, বাই বাই, দেখা হ'ব নেক্সট ভিডিঅ'ত।